আপোনালোকৰ ভাত পিঠা বনোৱা চালনীখন আছে নেকি? আছে। পিছবেলাকে লৈ যাবচোন দেই। মই ভাত পিঠা বনাম বুলি ভাবিছিলো, আমাৰখন বেয়া হৈ থাকিলে আকৌ। হ'ব বাৰু। তোমালৈ মৰ্টন এটা আনিছো দেই, খাবা। চালনী লৈ আহিলো। দিয়ক, এই বনাবলে মই যোগাৰ কৰিয়ে আছিলো, তাৰপিছত সানি থলো পিঠাখিনি উঠনিয়ে, তাৰপিছত এতিয়া সেই চব্জিখিনি বনাই ললো, তাৰপিছত আৰু এতিয়া পানীটো গৰম কৰি আছিলো। আপুনি ঠিক সময়তে পালেহি। ভিতৰতে বহিব আহক।
ভাজি লগত খাবানে? ভাজি অ হেৰি কি বুলি কয় দৈ বনাবলৈ আকৌ এইকেইদিন গাখীৰে পোৱা নাই ভাল গাখীৰ খাম খাম বুলিতো ভাবি আছিলো সেইকাৰণে আৰু সেই ভাজিৰ লগতে দৈ দিলোঁ দৈৰ লগতো ভাল মানে আধা পকা আধা কেঁচা যে ঘৰটো সেইকাৰণে বনাবলৈ গৰম দিনত খাবলৈ ভাল লাগিব ন ঠাণ্ডা ঠাণ্ডাকে দৈ পুৰৰ লগত গৰম উঠিছে দেই বাহিৰতে খাওঁ মাৰ লগতে খাবা দেই